ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ কাৰণে মই এটা ডাঙৰ আপডেট লৈ আহিছোঁ বহুত এটা ইম্পৰ্টেণ্ট খবৰ তোমালোকৰ কাৰণে তোমালোকৰ বহুতেই বহুত আশা কৰি আছা যে তোমালোকে মেডিকেল বা ইঞ্জিনিয়াৰিং টেষ্ট দিবা বা ইঞ্জিনিয়াৰিং বা মেডিকেল ক'ৰ্চ পঢ়িবা তেনেকুৱা যিসকল এছপাইৰেণ্ট আছে তেওঁলোকৰ কাৰণে খুবেই এটা ডাঙৰ আৰু গুৰুত্বপূৰ্ণ খবৰ তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা আৰু যিসকলে ভিডিঅ'টো আমাৰ প্ৰথম চাই আছা আমাৰ চেনেলত তেওঁলোকক ৰিকুৱেষ্ট কৰিছোঁ অনুগ্ৰহ কৰি তোমালোকে ছাবস্ক্ৰাইব থৈ দিবা আৰু ন'টিফিকেশ্যন বিল আইকেনটো প্ৰেছ কৰি থৈ দিবা এতিয়া মই সেই মেইন কথাটো লৈ আহোঁ বিষয়টো লৈ আহোঁ ইতিমধ্যে নীট যিটো অল ইণ্ডিয়া লেভেলত যিটো নীট পৰীক্ষা হয় এন ডাব্লি টি নেশ্যনেল এলিজিবিলিটি এনট্ৰেন্স টেষ্ট হয় যিটো টেষ্ট মেডিকেল কলেজবিলাক মেডিকেল ইনষ্টিটিউচনবিলাকত এডমিশ্যন লোৱাৰ কাৰণে পতা হয় বছৰত এবাৰ সেই পৰীক্ষাটো পতাৰ কাৰণে এইবাৰ ন'টিছ দিছে যোৱাকালি এই ন'টিছটো ওলাইছে সেইটো কাৰণে তোমালোকক জনাবলৈ লৈছোঁ যে তোমালোকে এইটোৰ কাৰণে এপ্লাই কৰিব পাৰা যিসকলে এটেম্প এইম কৰি ৰাখিছা তেওঁলোকৰ কাৰণে আমি এই কি অৰ্ডাৰ ওলাইছে আৰু কি কোন কোন ছাত্ৰ ছাত্ৰীয়ে এপ্লাই কৰিব পাৰিব কিমান এজ গ্ৰুপৰ ছাত্ৰ ছাত্ৰীয়ে এপ্লাই কৰিব পাৰিব মিনিমাম মাৰ্কছ কেটেগৰী কোন কেটেগৰীৰ ছাত্ৰ ছাত্ৰীৰ কিমান মিনিমাম মাৰ্ক লাগিব এজ কিমান লাগিব সেইটো গোটেই তথ্যবিলাক আমি ডিটেইলছ দি আছোঁ এটা কথা বহুতে ভাবিব পাৰা যে তোমালোকে নেটৰ পৰা উলিয়াই লৈ সেইটো চালে গম পাবা কিন্তু এটা কথা মনত ৰাখিবা যে তাত বুজিব লগা বহুত কথা আছে কিছুমান কথা আছে যিটো তোমালোকে নাজানিবা বা নুবুজিবা সেইটো কাৰণে আমি পাৰে মানে এই ভিডিঅ'টোত আমি সেই অৰ্ডাৰটো দেখুৱাইছোঁ আৰু আমি য'ত নুবুজাৰ সম্ভাৱনা আছে তাতে আমি বুজাই দিবলৈ চেষ্টা কৰিছোঁ আৰু আমি সেই অৰ্ডাৰটো তোমালোকক দেখুৱাইছোঁ তোমালোকে চোৱা আমি স্ক্ৰীণত সেই অৰ্ডাৰটো উলিয়াই আমি দেখুৱাই দিছোঁ নেটৰ পৰা সেইটো চাবা তাৰপিছতেও যদি তোমালোকৰ কিবা সুধিব লগা জানিবলগীয়া কথা থাকে আমাৰ কমেণ্ট বক্সত জনাবা ইয়াৰ পিছত আমি স্ক্ৰীণত দেখুৱাইছোঁ ভিডিঅ'টো নাকাটাকৈ শেষলৈকে চাই থাকিবা ধন্যবাদ নীট এপ্লিকেশ্যন কেনেকৈ কৰিব লাগিব সেই সম্পৰ্কে গোটেই তথ্যখিনি আমি জনাই আছোঁ আৰু কি কি ক্ৰাইটেৰিয়া আছে ফি কিমান আছে গোটেই কথাখিনি আমি জনাম ইয়াতে ছাত্ৰ ছাত্ৰীসকলে প্ৰথমৰ পৰা মনোযোগেৰে শুনিব যাতে ভিডিঅ'টো স্কিপ নকৰে নহ'লে গোটেই কথাবিলাক নাজানিব আমি একফালৰ পৰা কৈ আছোঁ নীট এপ্লিকেশ্যন ফৰ্ম টু থাউজেণ্ড টুৱেণ্টি ওৱান নেশ্যনেল এলিজিবিলিটি কাম এণ্ট্ৰেন্স টেষ্ট এইটো আণ্ডাৰ গ্ৰেজুৱেট কোৰ্চৰ কাৰণে মেডিকেল কোৰ্চৰ কাৰণে নীটটো পতা হয় এপ্লিকেশ্যন ফৰ্মটো ক'ত কেনেকৈ পাব ইয়াতে লিখা আছে দ্য নেশ্যনেল এলিভিজিবিলিটি কাম এনট্ৰেঞ্চ টেষ্ট সংক্ষেপে নেট ইজ দ্য এনট্ৰেন্স টেষ্ট ফৰ এডমিশ্যন ইন টু ভেৰিয়াছ আণ্ডাৰ গ্ৰেজুৱেট মেডিকেল কোৰ্চেছ ইন অল মেডিকেল ইনষ্টিটিউচনছ অফ ইণ্ডিয়া দ্য নেশ্যনেল টেষ্টিং এজেঞ্চি সংক্ষেপে যাক কোৱা হয় এন টি এ এই সংস্থ এই প্রোগ্রামট করে এই টেস্ট পাতে প্রত্যেক বছর এবার পাতে আর কি কি কোর্সর কারণে পাতে আমি ইয়াতে কার্যালয়ের এম বি বিডিএস এইবিল জানে যি সকলে করেছে বি এ এম এস মানে বেচেলর অফ আয়ুর্বেদিক মেডিসিন বি এস এম এস বেচেলর অফ সিদ্ধ মেডিসিন এন্ড সায়েন্স সার্জারি বি ইউ এম এস বেচেলর অফ ইউনানি মেডিসিন এন্ড সার্জারি অ্যান্ড বিএইচ এম এস বেচেলার অফ হোমিওপ্যাথি মেডিসিন এন্ড সার্জারি এই কেটা কোর্সর কারণে পরীক্ষা পতা হয় ন্যাশনাল টেস্টিং এজেন্সি হ্যাজ রিলিজ দ্য নোটিফিকেশন ফর অনলাইন এপ্লিকেশন অন দ্য নিট এক্সামিনেশন টু থাউজেন্ড টুয়েন্টি ওয়ান ইয়েতে কে এপ্লাই আমি একটা লিঙ্ক দিয়ে এপ্লাই করার কারণে আমার এই ভিডিওর শেষত যিটো ডেছক্ৰিপশ্যন বক্স আছে ডেছক্ৰিপশ্যন বক্সত আমি লিংকটো দি দিম সকলোৱে খুলি তাৰ পৰা এপ্লিকেশ্যন ফৰ্মটো উলিয়াই ল'ব পাৰিব এপ্লিকেশ্যন ফৰ্মত ডিটেইলছ কি কি কৰিব লাগিব সেইটো ইয়াতে দিয়া আছে ইয়াতে এই যে মই দেখুৱাইছোঁ ইয়াতে এই কোৰ্চকেইটা ওপৰত মই যিটো যিকেইটা কোৰ্চৰ কথা ক'লোঁ সেই কোৰ্চকেইটা ইয়াতে ডিটেইলছ দি আছে ছাত্ৰ ছাত্ৰীসকলে নেটৰ পৰা উলিয়াই চাই ল'ব পাৰিব ইয়াতে সবিশেষ তথ্য দিয়া আছে ডেট অফ একজামিনেশ্যন ছেপ্টেম্বৰ টুৱেল্থ টু থাউজেণ্ড টুৱেণ্টি ওৱান ছানডে' এক্সামিনেশ্যন ডিউৰেশ্যন থ্ৰী আৱাৰ্চ টু পি এম টু ফাইভ পি এম আৰু এক্সামিনেশ্যন টাইপ হ'ব অফলাইন মানে খাতা কলম দিয়া হ'ব খাতা কলমত লিখিব লাগিব পেন এণ্ড পেপাৰ বেষ্ট অফলাইন পৰীক্ষা হ'ব অফিচিয়েল ৱেবছাইট নীট ডট এন টি এ ডট এ এন আই চি ডট ইন এলিজিবিলিটি ক্ৰাইটেৰিয়া টু এফিয়াৰ ইন দ্য নিট আণ্ডাৰ গ্ৰেজুৱেট ইয়াত কোনে কোনে এপ্লাই কৰিব পাৰিব কি কি কণ্ডিশ্যন আছে গোটেইবিলাক দিয়া আছে তথাপিও মই কৈ দিছোঁ দুই এটা কথা বুজিব লগা আছে সেই কথাখিনি মই বুজাই দিম কোনে কোনে পাৰিব ইণ্ডিয়ান নেশ্যনেলছ নন ৰেচিডেণ্ট ইণ্ডিয়ানছ অভাৰচিজ চিটিজেনছ অফ ইণ্ডিয়া পাৰ্চনছ উইথ ইণ্ডিয়ান অৰিজিন আৰু ফৰেন নেশ্যনেলছ সকলোৱে পাৰিব ইয়াত ইম্পৰ্টেণ্ট কথাটো এজ গ্ৰুপ কিমান লাগিব সোতৰ বছৰৰ পৰা পঁচিছ বছৰলৈকে ছাত্ৰ ছাত্ৰীয়ে এপ্লাই কৰিব পাৰিব কিছুমান ছাত্ৰ ছাত্ৰীয়ে আগতে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে পাছত হয়তো মেডিকেল এণ্ট্ৰেঞ্চ দিয়ে চাব লাগিব পৰীক্ষাৰ দিনা যাতে টুৱেণ্টি ফাইভ ইয়াৰ্চ হয় তাৰ বেছি হ'লে নোৱাৰিব এজ ৰিলেক্সেচন কোনে কোনে পাব ইয়াতে দিয়া আছে পাঁচ বছৰ এজ ৰিলেক্সেচন পাব এইকেইটা কেটেগৰী এছ চি এছ টি অ' বি চি এন চি এল অ' বি চি এন চি এল মানে অ' বি চিৰ ভিতৰত দুটা কেটেগৰী আছে ক্ৰিমি লেয়াৰ আৰু নন ক্ৰিমি লেয়াৰ নন ক্ৰিমি লেয়াৰ হৈছে এইটো নন ক্ৰিমি লেয়াৰ মানে অ' বি চিৰ মাজত যিসকল ছাত্ৰ ছাত্ৰীৰ অভিভাৱকৰ বছৰি ইনকাম আঠ লাখ টকাৰ তলত তেওঁলোক এন চি এল কেটেগৰী আৰু পি ডাব্লিউ ডি পাৰ্চনছ উইথ ডিজেবিলিটি পাৰ্চন চুই ডিজেবিলিটি হ'লেই নহ'ব তেওঁলোকৰ চাৰ্টিফিকেট থাকিব লাগিব ফ'ৰ্টি পাৰ্চেণ্টৰ ওপৰত ডিজেবিলিটি চাৰ্টিফিকেট থাকিব লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যন এইটো কোৱা হৈছে যে হায়াৰ ছেকেণ্ডেৰী পাছ বা হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা এ পি আৰ ক্লাছ টু ক্লাছ টুৱেলভ ক্লাছ এ পি আৰ হ'লেও হ'ব ছাবজেক্ট থাকিব লাগিব ইংলিছ ফিজিক্স কেমেষ্ট্ৰি এণ্ড বায়'লজি আৰু তলত দিয়া ধৰণে মাৰ্কছ থাকিব লাগিব জেনেৰেল কেটেগৰী থাকিব লাগিব ফিফটি পাৰ্চেণ্ট মাৰ্ক মিনিমাম প্ৰত্যেকটো ছাবজেক্টত পি ডাব্লিউ ডি থাকিব লাগিব ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ আৰু এছ চি এছ টি অ' বি চি অ' বি চি ক্ৰিমিলেয়াৰ নন ক্ৰিমিলেয়াৰ দুয়োজনৰ কাৰণে ফৰ্টি পাৰ্চেণ্ট মিনিমাম থাকিব লাগিব আৰু তাৰপিছত আছে একজামিনেশ্যন পেটাৰ্ণটো কেনেকুৱা হ'ব এই পেটাৰ্ণটো মই সংক্ষেপে কৈ দিছোঁ ইয়াতে অলপ বুজিব লগা কথা আছে দেখিলেই নহ'ব অলপ বুজি ল'ব লাগিব কথাটো ইয়াতে দিয়া হৈছে ফিজিক্স ছাবজেক্টত প্ৰত্যেকটো ছাবজেক্টত দেখা গৈছে দুইটাকৈ ছেকশ্যন আছে প্ৰশ্ন কাকতত দুটাকৈ চেকশ্যন থাকিব তাৰে এ ছেকশ্যনত পঁয়ত্ৰিছটা কুৱেশ্যন পঁয়ত্ৰিছটাই এন্সাৰ কৰিব লাগিব ওৱান হাণ্ড্ৰেড ফ'ৰ্টি মাৰ্কচ প্ৰত্যেকটো কুৱেশ্যনৰ চাৰি মাৰ্কছ ছেকশ্যন বি পোন্ধৰটা কুৱেশ্যন কিন্তু ফ'ৰ্টি মাৰ্কচ প্ৰত্যেকটো কুৱেশ্যনত চাৰি মাৰ্কৈ আছে ইয়াতে অনলি টেন কুৱেশ্যন এটেম্প কৰিব লাগিব যিকোনো দহটা কুৱেশ্যন এটেম্প কৰিব লাগিব গতিকে দহটাত চল্লিছ নম্বৰ প্ৰত্যেকটো ছাবজেক্টতে সেই একেই আছে কাৰণ বি ছেকশ্যনত পোন্ধৰটা কুৱেশ্যন তাতে যিকোনো টেন কুৱেশ্যন এটেম্প কৰিব লাগিব বাকী চব ঠিকেই আছে ট'টেল ছেভেন হাণ্ড্ৰেড টুৱেণ্টি মাৰ্কছ থাকিব ইম্পৰ্টেণ্ট পইণ্ট কেইটামান জানিব লগা আছে প্ৰত্যেকটো কুৱেশ্যন চাৰি নম্বৰকৈ ইয়াতে দিয়া আছে কাৰেক্ট হ'লে চাৰি মাৰ্কছ আৰু প্ৰত্যেকটো কুৱেশ্যন যদি এন্সাৰ ভুল হয় তেনেহ'লে ওৱান মাৰ্ক ডিডাকশ্যন হ'ব ছাত্ৰ ছাত্ৰীসকল ইয়াৰ উপৰিও কেইটামান কথা জানিব লগা আছে কুৱেশ্যন পেপাৰ মোৰ তেৰটা ভাষাত চফা হ'ব তাৰে ভিতৰত ইংলিছ হিন্দী আৰু এছামিছ থাকিব গতিকে প্ৰব্লেম নাই আৰু ফি কেনেকুৱা হ'ব মই কৈ দিছোঁ ই জেনেৰেলৰ কাৰণে হ'ব পোন্ধৰশ টকা অনলাইন পে'মেণ্ট কৰিব লাগিব আৰু জেনেৰেলৰ যিসকল ই ডাব্লিউ এছ ইকনমিকেলি উইকাৰ ছেকশ্যন আৰু অ' বি চিৰ যিসকল নন ক্ৰিমি লেয়াৰ আঠ লাখ টকাৰ তলত ইনকাম তেওঁলোকৰ কাৰণে হ'ব চৈধ্যশ টকা আৰু বাকী যিসকলৰ ৰিজাৰ্ভেশ্যন আছে তেওঁলোকৰ কাৰণে হ'ব আঠশ টকা আৰু যিসকল ফৰেন নেশ্যনেলছ তেওঁলোকৰ কাৰণে সাত হাজাৰ পাঁচশ টকা এইখিনি হ'ল ফি এতিয়া মই আকৌ এবাৰ কৈছোঁ যে লিংকটো আমাৰ ডেছক্ৰিপশ্যন বক্সত দিয়া থাকিব তাৰ পৰা উলিয়াই প্ৰিণ্ট কৰি লোৱা যাব আৰু বাকী যিকোনো সমস্যা থাকিলে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰিলে আমি ৰিপ্লাই দিবলৈ চেষ্টা কৰিম গতিকে আজিৰ ভিডিঅ'টো এইখিনিয়ে ধন্যবাদ